একাংশ পথে এটা জলাকলাক হয়েছে সর্বসাধারণ লোকক আর দেখ পথ এই হয়েছে আমনি বা খালনা সংযোগী পথ পথৰ দুরবস্থায় এটা এই পথে যাতায়াত করা যাত্রীক জিয়াটো ভোগাইছে আর ইয়াত স্থানীয় লোক আছে আপনার এই পথটো এই যে বেয়া হয়ে আছে কিমান দিন ধরে এনেকা হয়ে আছে হল এটা দু বছরে আপনাকে এই বেয়া রাস্তা দিয়ে হাজার করে কি করিম আর কিমান দূর বেয়া আছে রাস্তাটো এইটো সামলা সামলা লাগে আপনাকে সদায় এফেল দিয়ে হাজার করে রাস্তাটো ভাল করা নাই নাকি নাই কেনে অবস্থা হয়ে আছে আজিকাল এই দুদিনমান বনায় আর সমান হয়ে যায় আকো খাল পানি হয়ে খাল হল মানুষ কেনে আহা যাওয়া করেছে রাস্তাটো দিয়ে কি করি না নিশ্চয় আৰু এগৰাকী মহিলা আছে আপোনালোকে চাহ বাগানৰ পৰা আহিছে চাহপাত তুলি ৰাস্তাটো বেয়া কিমান দিন ধৰি এনেকুৱা হৈ আছে দহ বছৰ বেছি হ'ব ৰাস্তাটো কেনেকৈ অহা যাব আপোনাৰ যেতিয়া যদি ডাম্পাৰ খোলা নাই তেতিয়া তালৈ ৰাস্তাটো বেয়া বহুত গাড়ী মটৰ চলে গাড়ী মটৰ এই আমাৰ চাচোন ঘূৰি ৰাতি যাবলৈ কেনেকুৱা হয় ৰাস্তাটো ৰাতি তাৰ বহুত কষ্ট আমিতো বুঢ়ী মানুহ কিয় আমি এইফালে নাই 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 বহুত দিন হয় এনেকে আছে ভাল করা নাই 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 এই যে ডাম্পার এনেকে করেছে ডাম্পারের কারণে বেশি কেউ ঠিক আছে নিশ্চয় কয় মই এই যেটা পথ মই পথ দেখুৱাইছো পথৰ যি অৱস্থা এনেদৰে বিভিন্ন গাঁত গাঁতৰ সংখ্যা কিমান আছে এয়া গণিব নোৱাৰি ইমানেই গাঁত আছে আৰু এয়া এদিন দুদিনৰ কথা নহয় এয়া বছৰ বছৰ ধৰি এই পথটো এনেদৰে আছে এই পথৰে আমনিৰ যি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা খালনা আঞ্জুক পানীলৈকে যান বাহন চলাচল কৰে দুচকীয়া হওক চাৰিচকীয়া হওক কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত ইয়াৰ সংশ্লিষ্ট বিভাগেই হওক বা মহকুমা প্ৰশাসনেই হওক কলিয়াবৰ মহকুমা প্ৰশাসনেই হওক তেওঁলোকে কিন্তু এই ৰাস্তাটো মেৰামতি কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আৰু বছৰ বছৰ ধৰি এক যমৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে এই পথেৰে অহা যোৱা কৰা হাজাৰ হাজাৰ লোক যিহেতু আমনি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা এই পথটোৰে খালনা আঞ্জুক পানীলৈকে যায় আৰু এই পথটো এনেদৰে বছৰ বছৰ ধৰি জৰাজীৰ্ণ হৈ আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত পথটো কিন্তু মেৰামতি কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা লোৱা নাই সেয়া লোক নিৰ্মাণ বিভাগেই হওক বা ইয়াৰ মহকুমা প্ৰশাসনেই হওক এই পথটো মেৰামতিৰ ক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ ভূমিকা লোৱা নাই বা পথটো মেৰামতিৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আমি দেখুৱাইছোঁ এইদৰে এই এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত সৃষ্টি হৈছে আজি তিনি চাৰি বছৰ হ'ল অকণমান মেৰামতি কৰে শিল কেইটামান পেলাই দিয়ে কিন্তু তাৰপিছত আকৌ একেই অৱস্থা হয় কিন্তু এই ৰাস্তাটো যি ধৰণে মেৰামতি কৰিব লাগে এক ব্যস্তপূৰ্ণ ৰাস্তা এয়া গাঁৱৰ একেবাৰে সৰু ৰাস্তা নহয় এটা বহল ব্যস্তপূৰ্ণ ৰাস্তা এই পথৰে হাজাৰ হাজাৰ যান বাহন চলে স্কুল আছে বিদ্যালয় আছে এই পথৰে ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে সৰু সৰু বৰ বাহন সকলো অহা যোৱা কৰে কিন্তু এই পথটোৰে যাতায়াত কৰাৰ ক্ষেত্ৰত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে বা অসুবিধাৰ সন্মুখীন হৈছে এই পথটো কিন্তু মেৰামতিৰ ক্ষেত্ৰত সংশ্লিষ্ট বিভাগ হওক বা মহকুমা প্ৰশাসনেই হওক কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আৰু এইটো হৈছে আমনি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা খালনা সংযোগী পথ যি পথ বছৰ বছৰ ধৰি জৰাজীৰ্ণ ৰূপ লৈছে কিন্তু এই পথটো মেৰামতিৰ ক্ষেত্ৰত লোক নিৰ্মাণ বিভাগেই হওক বা মহকুমা প্ৰশাসনেই হওক সকলো দেখিও কিন্তু নেদেখাৰ ভাও ধৰিছে তেওঁলোকে দেখিছে এই পথটো বছৰ বছৰ ধৰি বেয়া হৈ আছে কিন্তু পথটো মেৰামতি কৰিব লাগে বুলি তেওঁলোকে ইচ্ছা প্ৰকাশ কৰা নাই বা লাগে বুলি তেওঁলোকে ভবা নাই তেনে এক পৰিৱেশেই সৃষ্টি হৈছে কিয়নো এই পথটো হৈছে খালনা সংযোগী পথ আমনি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা খালনা সংযোগী পথ এই পথটোৰে বিভিন্ন যান বাহন চলে সৰু বৰ দুচকীয়া চাৰিচকীয়া চাইকেল আৰোহী হওক বা বাগিচাৰ শ্ৰমিকেই হওক এই পথেৰে অহা যোৱা কৰা কিন্তু এই পথটো মেৰামতি কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা লোৱা নাই আৰু আমি এই পথৰ দৃশ্য দেখুৱালোঁ কিদৰে এক জৰাজীৰ্ণ পথেৰে এই অঞ্চলটোৰ হাজাৰ হাজাৰ লোক অহা যোৱা কৰিবলগীয়া হৈছে কিন্তু পথটো মেৰামতিৰ ক্ষেত্ৰত কোনো এটা বিভাগে এয়া সংশ্লিষ্ট বিভাগেই হওক বা মহকুমা প্ৰশাসনেই হওক ব্যৱস্থা নোলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে এই পথেৰে যাতায়াত কৰা প্ৰতিজন যাত্ৰীয়ে